নমস্কাৰ বন্ধুসকল, আপোনালোক নিশ্চয় ভালে আছে, মোৰো ভাল। কিছুদিন আগৰ আমি লিখিছিলোঁ প্ৰায় 26,000 চাকৰিৰ কাৰণে তেওঁলোকে ইণ্টাৰভিউত বহিছিল প্ৰায় 14,00,000তকৈ অধিক নিবনুৱাই। এই নিবনুৱাসকল শিক্ষিত নিবনুৱা, কৰ্মসংস্থাপনৰ অভাৱত তেওঁলোকে বিভিন্ন কাম কাজৰ মাজেৰে আজি ইণ্টাৰভিউত বহিছে। বন্ধুসকল, ময়ো এজন নিবনুৱা, কিন্তু আপোনালোকক জনাব পাৰি মই অত্যন্ত সুখী হৈছোঁ যে কিছুদিন আগত মই এটা সংস্থাৰ লগত জড়িত হৈছোঁ, যি সংস্থাটোৱে আজিৰ তাৰিখত প্ৰায় 45 বছৰ ধৰি চলি আছে। কেৱল ভাৰততে নহয়, বিশ্বত 160খনতকৈ অধিক ৰাষ্ট্ৰত চলি আছে তেনে এক সংস্থাৰ লগত মই জড়িত হৈ পৰিলোঁ। সেই সংস্থাটোৰ নাম হ'ল ফৰ এভাৰ লিভিং প্ৰডাক্টছ। বন্ধুসকল, মই কামৰ সন্ধানত ইফাল সিফাল দৌৰি দৌৰি কৰিছিলোঁ, বিভিন্ন কাম কৰিছিলোঁ, কিন্তু মোৰ কপাল ভাল যে মই এনে এজন ব্যক্তিক লগ পালোঁ ফেচবুকৰ জৰিয়তে। যদিও বা মই ব্যক্তিজনক আগে পাছে মই বিভিন্ন ঠাইত লগ পাইছিলোঁ, কিন্তু সেই ব্যক্তিজনৰ লগত মোৰ সম্পৰ্ক গঢ়ি উঠা নাছিলে। কিন্তু ফেচবুকৰ মাধ্যমত তেখেতক লগ পোৱাৰ পিছত, মই এই সংস্থাৰ লগত জড়িত হোৱাৰ পিছত আজিৰ তাৰিখত মই ক'ব পাৰোঁ যে এই ফৰ এভাৰ লিভিং প্ৰডাক্টছ ইণ্টাৰনেশ্যনেলে মোক চলিব পৰাকৈ উপাৰ্জন দিছে। বন্ধুসকল, আমি কেৱল চাকৰিৰ নামত সময় নষ্ট কৰিলে নহ'ব, কেৱল চাকৰি চাকৰি কৰি আমি বিভিন্ন ইণ্টাৰভিউ দি থাকিলেই নহ'ব। এতিয়া চাওক, প্ৰায় 26,000 চাকৰিৰ এগেইনষ্টত যদি 14,30,000 ইণ্টাৰভিউত বহিছে, আমি যদি 26,000 তাক ডিভাইড কৰি চাওঁ, প্ৰায় এটা প্ৰশ্নৰ ওপৰত যদি আমি চাওঁ, 55জন নিবনুৱাই পৰীক্ষাত বহিছে। সেই 55জনৰ ভিতৰত আমি চাওঁ বা পাব তেওঁলোকে এজনে, বাকী 54জনে কি কৰিব? তেওঁলোকে নিবনুৱা হৈ থাকিব, তেওঁলোকে বিভিন্ন কাম কৰিব, তেওঁলোকে বিচৰাজনক তেওঁলোকে উপযুক্ত পৰিমাণৰ সন্মান মৰ্যাদা তেওঁলোকে নাপাবও পাৰে এই সমাজত। কিন্তু মই এটা কথা ৰৈ দি ক'ব পাৰোঁ, আপুনি যদি ফৰ এভাৰ লিভিং ব্যৱসায় যদি মনোযোগেৰে কৰে, খুব ইচ্ছাৰে কৰে, আপোনাৰ যদি সপোন উচ্চ ভাল এটা যদি আপোনাৰ জীৱনশৈলীৰ প্ৰয়োজন আছে, আপুনি এবাৰ ফৰ এভাৰ লিভিং বিজনেছ চলাই চাব পাৰে। আৰু ইয়াত আপোনাক কেনেকৈ সফল কৰিব পৰা যাব, আপুনি কেনেকৈ সফল হ'ব, আপুনি আপোনাৰ লগতে আৰু আপুনি 10জনক কেনেকৈ সংস্থাপিত কৰিব, এইটো ব্যৱসায়ত আপোনাক শিকোৱা হ'ব। বন্ধুসকল, আপোনালোকে জানে আজিৰ তাৰিখত যিসকল ল'ৰা ছোৱালীয়ে তেওঁলোকে বিভিন্ন সুৰক্ষা বাহিনীত নিয়োজিত হৈছে, তেওঁলোকে ঘৰৰ পৰাই বন্দুক গুলাবলৈ শিকি যোৱা নাই, তেওঁলোকে ট্ৰেইনিঙৰ পিছতে বন্দুক গুলাবলৈ শিকিছে। আপোনালোকে ভাবি আছে এই সংস্থাৰ লগত মই জড়িত হ'লে মই একো কাম কৰিব নোৱাৰিম, মই কথা পাতিব নোৱাৰোঁ, মই মানুহৰ লগত কেনেকৈ যাম, মোক লাজ লাগে, এই গোটেইখিনি বন্ধুসকল আমাৰ এটা ট্ৰেইনিং হয়। সেই ট্ৰেইনিঙত আপুনি বহিলে আপোনালোকে গোটেইখিনি বস্তু গম পাব, আমি কেনেকৈ আগবাঢ়িব লাগিব, কেনেকৈ সফল হ'ব পাৰিম, কেনেকৈ আমি আন 10জনক আমি সফল কৰিব পাৰিম, এই গোটেইখিনি কথা এই আমাৰ ট্ৰেইনিঙৰ জৰিয়তে হৈ যাব। যদি বন্ধুসকল বিচাৰে, এবাৰ ফৰ এভাৰ লিভিং প্ৰডাক্টছৰ প্ৰতি আপোনালোকে আকৰ্ষিত হওক আৰু আহক চাওক এইটোনো কি, আজি 160খন দেশত কিয় চলি আছে, আজি গোটেই ভাৰতত 20 বছৰতকৈ বেছি এইটো ব্যৱসায় চলি আছে। তেনে এক ব্যৱসায়ৰ লগত জড়িত হৈ মই নিজকে ধন্য মানিছোঁ আৰু আশা কৰিম মোৰ লগতে মই আৰু 10জনক সফল ব্যক্তি কৰাৰ যি পৰিকল্পনা মনত ৰাখিছোঁ সেই পৰিকল্পনা সফল হ'ব যেতিয়া আপোনালোকে আগবাঢ়ি আহিব, আপোনালোকৰ সমস্যাসমূহ যেতিয়া আপোনালোকে সমাধান কৰিব বিচাৰিব। আপোনালোকৰ বিভিন্ন সমস্যা আছে, যি সমস্যা আপোনালোকে মানুহৰ মাজত প্ৰকাশ কৰিব নোৱাৰে, লগ বন্ধুৰ মাজত প্ৰকাশ কৰিব নোৱাৰে, নিজৰ মনৰ ভিতৰতে আছে সেই সমস্যাসমূহ, সেই সমস্যাসমূহ দূৰ কৰাৰ এটাই কাৰণ হ'ল আপোনালোক পইচাৰ প্ৰয়োজন আছে। যদি আপোনাৰ পইচাৰ প্ৰয়োজন আছে, তেতিয়াহ'লে আপুনি নিশ্চয় এটা ভাল সংস্থাৰ লগত জড়িত হ'ব লাগিব, ভাল উপাৰ্জন কৰিব লাগিব, আৰু ভাল উপাৰ্জন কৰাৰ কাৰণে
আমি এটাই মাত্র রাস্তা আমি দেখা পাওঁ বৰ্তমান সময়ত নেটৱৰ্ক বিজনেছ। নেটৱৰ্ক বিজনেছ, এই নেটৱৰ্ক বিজনেছে আপোনাক কেনেকৈ সফল কৰিব তাৰ সম্পূৰ্ণ ট্ৰেইনিং আমি দিম। সম্পূৰ্ণ ট্ৰেইনিং আমাৰ সংস্থাৰ জৰিয়তে আমাৰ সন্মানীয় ছিনিয়ৰসকলে আপোনালোকক দিব। আপোনালোকে মাতো, এবাৰ চিন্তা কৰক আৰু আমাৰ এই ফৰেভাৰ ব্যৱসায়ৰ লগত আপুনি জড়িত হওক। জড়িত হোৱাৰ পিছত আপুনি কেনেকৈ সফল হ'ব, মই বাৰে বাৰে কৈ আছোঁ আপুনি কেনেকৈ সফল হ'ব, সেই সফলৰ ৰাস্তা, এই সফলৰ ৰাস্তা আপোনাক দেখুৱাই দিয়া হ'ব। যদি আপোনাৰ বিচাৰে সেইটো আপুনি আগবাঢ়ি আহিব পাৰিব। ধন্যবাদ। আৰু বহুত ক'বলগীয়া আছে কিন্তু একেদিনে গোটেইখিনি ক'লে আপোনালোকৰ অসুবিধা হ'ব পাৰে, সেয়ে আজিলৈ ইমানতে এৰিছোঁ। আৰু অনাগত দিনত এনেকৈ নতুন নতুন ভিডিঅ' পাই থাকিব। ধন্যবাদ বন্ধুসকল।